মিৰাইজ ৰঞ্জু হাজৰিকাৰ বন্দী বিধাতাখনৰ আজিৰ তৃতীয় খণ্ড অহিত পূজাৰী ক'ত থাকে সেই বিষয়ে কমল আৰু জাহিৰাই পূৰ্বতে সকলো সোঁসূত্ৰ লৈ থৈছিল অহিত পূজাৰীৰ সমাজত নাম আছে পিছে সমাজৰ হিত কামৰ বাবে নহয় অহিত কামৰ বাবেহে অনেকে কয় অহিত পূজাৰীয়ে চোৰাং কাৰোবাৰ কৰে কিহৰ কিন্তু কোনোৱে নাজানে অনেক কুকৰ্মৰ নেতা অহিত পূজাৰীয়ে সমাজৰ এক দাগী ব্যক্তি কিন্তু পুলিচ বা আইনৰ হাতে অহিত পূজাৰীক ঢুকি নাপায় অত্যন্ত চতুৰ ব্যক্তি তেওঁ ৰাষ্ট্ৰীয় ক্ষেত্ৰস্থ কোনো শক্তিশালী নেতাৰ দৰে লোকৰ অদৃশ্য হাতত সহায় আছে অজিত পূজাৰীৰ ওপৰত নিশা বাৰ বাজি পাৰ হৈ গৈছে ঠিক সেই সময়তে অহিত পূজাৰীৰ মাউতি ভেৰখন আহি পৰ চত ৰ'ল ড্ৰাইভাৰ লৰালৰিকৈ নামি দুৱাৰখন খুলি দিলে লগে লগে অহিত পূজাৰী গাড়ীখনৰ পৰা নামিল ড্ৰাইভাৰক কিবা এটা নিৰ্দেশ দি অহিত পূজাৰী ঘৰটোৰ ফালে আগবাঢ়িল দীঘল হামি মাৰিলে অহিত পূজাৰীয়ে দিনটো বোধ হৈ যথেষ্ট পৰিশ্ৰম কৰিছে সদৰ দুৱাৰখনৰ ওচৰত গৈ থিয় হোৱাৰ লগে লগে নাইটচকীতাই ৰামলাল কৰব পৰা ওলাই আহি অহিত পূজাৰীৰ ওচৰত থিয় হৈ চেলুত দি ক'লে চালাম চাহাব চব কোচ ঠিক হাই ৰামলাল অহিত পূজাৰীয়ে সুধিলে যি চাহাব ৰামলালে ক'লে ইতিমধ্যে অহিত পূজাৰীৰ দুৱাৰ খুলি ভিতৰত সোমাল অহিত বিবাহিত আৰু তিনিটা সন্তানৰ পিতৃ যদিও পত্নী আৰু সন্তান দিল্লীতহে থাকে দিল্লীৰ ভাল ভাল স্কুলত সন্তান কেইটিয়ে পঢ়ে অসমত বৰ্তমান পঢ়াৰ পৰিৱেশ নাই অহিত পূজাৰীৰ মতে অসমৰ দৰে ৰাজ্যত থাকি ল'ৰা ছোৱালীয়ে একো শিকিব নোৱাৰে হঠাৎ কিবা এটা শব্দ শুনি অহিত পূজাৰী থমকি ৰ'ল পিছমুহূৰ্ততে বেৰৰ কাষত চাপি গৈ লাইটটো জ্বলাবৰ কাৰণে ছুইচ ব'ৰ্ডত ছুইচ এটা অন কৰি দিলে লাইটৰ পোহৰত লগে লগে চকুত পৰিল সন্মুখতে চিগাৰেটৰ ধোঁৱা কিছুমান শূন্যত উপঙি আছে অহিত পূজাৰী উৎসৱ খাই উঠিল গা হিৰ হিৰাই যোৱাত এক হিম শীতল খোদ যেন মূৰৰ পৰা ভৰিলৈকে বৈ গ'ল লগে লগে তেওঁ পিছলৈ ঘূৰি চালে এটা ছায়া মূৰ্তি লেম্পষ্টেণ্ড এটাৰ কাষতে থিয় হৈ আছে ক কোন ট্ৰাক বিকম্পিত স্বৰৰে প্ৰশ্ন কৰিলে অহিত পূজাৰীয়ে ছায়ামূৰ্তি এখোজ আগবাঢ়ি আহিল এহাতত এটা পিষ্টল পিষ্টলটো দেখিয়েই অহিত পূজাৰীয়ে নিজৰ পকেটত থকা পিষ্টলটো উলিয়াবলৈ সাহস নকৰিলে কোন তই অহিত পূজাৰীয়ে দ্বিতীয়বাৰ প্ৰশ্ন কৰিলে যদিও ভয়ত বতাহত কলপাত কপা দি কঁপিবলৈ ধৰিলে চুপ তই মোক কোনো প্ৰশ্ন নকৰিবি মই প্ৰশ্ন কৰিম আৰু উত্তৰ দিবি তই এই বুলি ছাৰা মূৰ্তি অৰ্থাৎ কমল আৰু এখোজ আগুৱাই আহি এটা হাঁহি মাৰিলে কি কিন্তু এই ঘৰত তই সোমালি কেনেকৈ বাহ ৰামলাল অহিত পূজাৰীয়ে চিঞৰিব খোজোতে কমল ততালিকে আগুৱাই আহি পিষ্টলৰ নলটো অহিত পূজাৰীৰ মুখত ভৰাই বাধা দি ক'লে চুপ চিঞৰ বাখৰ নকৰিবি ভিতৰলৈ গ'ল এই বুলি কমলে অহিত পূজাৰীৰ গাত ধৰি সজোৰে এটা ঠেলা মাৰিলে অহিত পূজাৰীয়ে সেই ঠেলাতে আগুৱাই গৈ ভিতৰৰ কোঠাত সোমাল পিছে পিছে কমলো গ'ল নিজৰ কোঠাত সোমোৱাৰ পিছত অহিত পূজাৰী কমলৰ ফালে ঘূৰি বিৰক্তি আৰু ভয়মিশ্ৰিত কণ্ঠৰে প্ৰশ্ন কৰিলে কি লাগে ইয়াত কি বিচাৰি আহিছ তই জালনোট এটা কুটিল হাঁহি মাৰি ক'লে কমলে জালনো অহিত পূজাৰী যেন হতভম্ব হ'ল যোৱা শুকুৰবাৰ নিশা কথা মনত পেলা আঠ বাটতে তোৰ পৰা কাঢ়ি লৈ যোৱা সেই টকাখিনি অ' তেন্তে সেই টকা কাঢ়ি লৈ যোৱা মানুহটো তাৰমানে তয়ে আছিলি অহিত পূজাৰীয়ে সুধিলে কোনো সন্দেহ নাই কিন্তু সেই বিফকেচৰ টকাখিনি যদি আচল টকা হ'লহেঁতেন তেন্তে তোৰ ওচৰলৈ ডুনাই অহাৰ প্ৰয়োজন নাছিল পিছে জাল টকাখিনি হোৱাৰ কাৰণেহে লেঠা লাগিল জাল টকা ওচৰত খাই উঠিল অহিত পূজাৰী অভিনয় কৰাৰ প্ৰয়োজন নাই আচল কথা ক অহিত পূজাৰীয়ে অবাক বিস্ময়েৰে কমলৰ মুখলৈ চাই ৰ'ল মোৰ হাতত সময় বৰ কম কমলে টান সুৰত ক'লে ক'ত আছে সেই জাল নোট বৰ অহিত পূজাৰীয়ে আগ্ৰহেৰে সুধিলে সেই বাকচত যি পৰিমাণৰ জাল নোট আছিল সেই পৰিমাণৰ আচল নোট মই যদি তোৰ পৰা নাপাওঁ মই কিন্তু তোক এৰি নিদিম সেই টকা আজিয়েই লাগিব এতিয়াই কমলা পিষ্টলটো নিজৰ হাততে দুবাৰমান ঘূৰাই পুনৰ নলটো অহিত পূজাৰীলৈ টোৱালে এইবোৰ মিছা কথা এই বিফকেশত জাল নোট নাছিল অহিত পূজাৰীয়ে দৃঢ়তাৰে ক'লে তেন্তে মিছা মইহে ক'লো কমলে এটা কোৰ হাঁহি মাৰিলে ক'ত আছে সেই নোটবোৰ সেইবোৰ লাগিব যদিহে আৱশ্যক বুলি ভাবোঁ তেন্তে মোৰ লগত গৈ আহিব পাৰ অহিত পূজাৰীয়ে ক্ষন্তেক কিবা এটা চিন্তা কৰিলে তাৰমানে সিহঁতে মোক ঠগিছিল অহিত পূজাৰীয়ে মুখৰ ভিতৰতে ভৰ ভৰালে মানে কমলে কৌতুহলৰে সুধিলে অহিত পূজাৰীয়ে মুখখন বিকৃত হ'ল কিবা এক প্ৰতিহিংসাৰ ভাৱ মুখখনত জিলিকি উঠিল তাৰপিছত ইখন হাতেৰে সিখন হাতত খামুচি ধৰি প্ৰচণ্ড আক্ৰোশত ছকীখনত বহি উচ পিছাবলৈ ধৰিলে মাজে মাজে কমলৰ ফালে লক্ষ্য কৰিলে কমল পুনৰ এখোজ এখোজকৈ আগুৱাই আহিল হঠাৎ অহিত পূজাৰীয়ে বহি থকা অৱস্থাতে সন্মুখলৈ হাউলি মজিয়াৰ কাৰ্পেটখন দুহাতেৰে খামুচি ধৰি সজোৰে টান এটা মাৰিলে কমল লগে লগে মজিয়াত চিদ হৈ পৰিল চকুৰ পচাৰতে অহিত পূজাৰী চকীৰ পৰা উঠি কমলৰ ওপৰত জঁপিয়াই পৰিল আৰু কমলৰ যিখন হাতত পিষ্টল আছিল সেই হাতখন মুছৰি দি পিষ্টলটো কাঢ়ি ল'বলৈ চেষ্টা কৰিলে এই আকস্মিক আক্ৰমণৰ বাবে কমল একেবাৰে সাজু নাছিল যদিও মুহূৰ্তৰ ভিতৰতে নিজকে সংযত কৰি ল'লে তথাপি কমল এজন প্ৰথম শ্ৰেণীৰ মুষ্টিযুদ্ধা জুৰু কেৰাটেৰীৰ ব্লেক বেল্ট চেম্পিয়ন এতিয়া অহিত পূজাৰীৰ কবলৰ পৰা নিজক মুক্ত কৰি ল'বলৈ আৰু বেছি সময় নালাগিল অতি কম আয়াসতে মুক্ত হৈ কমলে অহিত পূজাৰীৰ দুহাতেৰে ওপৰলৈ তুলি চোভা এখনলৈ পুতলা দলিয়াওৱা দি দলিয়াই দিলে ইচ্ছা কৰিলে তোৰ মূৰটো এতিয়াই গুলীয়াই থেতেলা কৰি দিলোহেঁতেন তই মোক চিনি পোৱা নাই হাড় মূৰ ভাঙি যেতিয়া লাড়ু কৰি থৈ যাম তেতিয়া চিনি পাবি কমলে পিষ্টলৰ নলটো অহিত পূজাৰীৰ মূৰত লগাই দি ক'লে কিন্তু তোমাৰ মতলব কি তুমি কোন অহিত পূজাৰীয়ে মাত এটা উলিয়াই চিঞৰি উঠিল আৰু প্ৰথমবাৰৰ বাবে তুমি সম্বোধন কৰিলে একেটা কথাকে কিমানবাৰ ক'ম মই কোন সেই বিষয়ে তোৰ জনাৰ প্ৰয়োজন নাই মই তোৰ দৰে জঘন্য পশু এটাৰ ওচৰলৈ মাত্ৰ এটা কাৰণত আহিছোঁ জাল নোট পৰিৱৰ্তে আচল নোট লৈ যাবলৈ তুমি যে জাল নোটৰ ব্যৱসায় কৰা সেই কথা মই জনা নাছিলোঁ নাই মই জালনোটৰ ব্যৱসায় নকৰোঁ তুমি মোৰ বিষয়ে কি জানা সকলো জান কমলে ক'লে নাই একো নাজানা সিহঁতে মোক জালনোট দি ঠগিছে মোক সেই জালনোটবোৰ লাগিব জালনোটবোৰ কি কৰিবি বজাৰত চলাবই লাগে মই সিহঁতক এসেকা দিম সিহঁত মানে কোন সিহঁত কৌতুহলতে সুধিলে কমলে অহিত পূজাৰে কমলৰ মুখলৈ চালে তুমি কোন তাৰ আগতে পৰিচয় দিয়া অহিত পূজাৰীয়ে পুনৰ প্ৰশ্ন কৰিলে মই পুলিচ বা গুপ্তচৰ বিভাগৰ লোক নহওঁ তোমাৰ দৰে ময়ো এজন নাম জ্বলা ব্যক্তি আনৰ পৰা ডকা সকাহ দি খাওঁ পিছে তোৰ দৰে সুখ্যাত লোককহে ডকা সকাহ দিওঁ সদ্যহতে মোৰ নাম কমল বুলিয়েই জানি থওঁ সেই বিবখকেচত ডালনোদ আছিল বুলি মই ভবা নাছিলোঁ সিহঁতে মোক প্ৰতাৰণা কৰিছে সেই টকা সিহঁতে তোমাক কিহৰ কাৰণে দিছিল কমলে এইবাৰ তুমি সম্বোধন কৰিলে অহিত পূজাৰী কিছু সময় নিশ্চুভ হৈ বহি ৰ'ল তাৰপিছত ধীৰ কণ্ঠৰে ক'লে এই কথা জানি তুমি কি কৰিবা তোমাৰ সম্পৰ্ক আছে টকাৰ লগত মোৰ ব্যৱসায়ৰ কথা জানি কি কৰিবা কমলা হাঁহি এটা মাৰি ক'লে অৱশ্যে মূৰ্খৰ ব্যৱসায়ৰ কথা জানি লাভ নাই তুমি এটা মহামূৰ্খ সেইকাৰণেই তোমাৰ বিজনেছ পাৰ্টনাৰসকলে তোমাক ঠগিব পাৰিলে কপাল ভাল আছিল যে সেইদিনা আঠ বাটতে মই তোমাৰ হাতৰ পৰা জাল নোটখিনি কাঢ়ি নিলোঁ নহ'লে এতিয়া মানে তুমি কিজানি জেলৰ ভাত খাব লগা হেতেন অৰ্থাৎ পুলিচৰ হাতত তুমি ধৰা পৰি গ'লাহেঁতেন বোধ হয় এই ষড়যন্ত্ৰ আছিল তোমাৰ বন্ধুহঁতৰ অহিত পূজাৰী নীৰৱ হৈ ৰ বহি ৰ'ল মুখমণ্ডলত হতাশাৰ চিন তুমি যদি প্ৰকৃততে জাল নোদ ব্যৱসায়ী নোহোৱা তেন্তে মই তোমাক এই ক্ষেত্ৰত সহায় কৰিব পাৰোঁ কমলে পুনৰ ক'লে অহ মই তোমাক কিমান বাৰ ক'ম যে মই প্ৰকৃততে জাল নোদ ব্যৱসায়ী নহয় এইবুলি কিছু সময় মৌন হৈ থাকি অহিত পূজাৰীয়ে ক'লে অৱশ্যে তোমাৰ শক্তিত মোৰ বিশ্বাস আছে তুমি মোক কেনেধৰণে সহায় কৰিব বিচাৰিছা তুমি যেনেধৰণে বিচৰা কিন্তু এটা কথা মই তোমাৰ ওচৰলৈ যি উদ্দেশ্য লৈ আহিছোঁ সেই উদ্দেশ্য মোক পূৰণ কৰিবই লাগিব তদুপৰি মোৰ এজন গুৰু আছে তেওঁক নুসুধাকৈ মই তোমাক একো কথা দিব নোৱাৰোঁ তোমাৰ গুৰু কোন অহিত পূজাৰীয়ে সুধিলে প্ৰথমতে চিনাকিতে বৰ বেছিকৈ পেলোৱা উচিত নহ'ব কমলে হাঁহি ক'লে অহিত পূজাৰী থিয় হ'ল আৰু কমলক উদ্দেশ্যি ক'লে মোৰ কোঠালৈ আহা কমলে অহিত পূজাৰীক অনুসৰণ কৰিলে দুয়ো গৈ আন এটা কোঠাত প্ৰৱেশ কৰিলে বহা অহিত পূজাৰীয়ে কমললৈ চাই ক'লে কমল বহিল অহিত পূজাৰীয়েও আন এখন চকীত মই এজন চোৰাং কাৰবাৰী অহিত পূজাৰীয়ে ক'লে সেইটোতো মই জানো কিন্তু কিহৰ চোৰাং কাৰোবাৰ কৰে ভাং কানি আন কোনো ড্ৰাগছ নে সোণ হীৰা নে আন কিবা নহয় সেইবোৰ একোৱেই নহয় মই ভগৱানক কেনা কিনা বেচা কৰোঁ ভগৱান বেচা কিনা কি কথা কৈছেহে আপুনি কমল আচৰিত হ'ল মই সঁচা কথাকে কৈছোঁ মই ভগৱানৰ মূৰ্তি মানে পুৰণি মূৰ্তিৰ চোৰাং ব্যৱসায় কৰোঁ ব্যৱসায়টো বেয়া নাছিল কমলে ঠাট্টাৰ সুৰত ক'লে অহিত পূজাৰীয়ে কমলৰ প্ৰতি কট্য়ক্ষৰ দৃষ্টি নিক্ষেপ কৰি মূৰ দুপেয়াই ক'লে ঠিকেই ব্যৱসায়টো বেয়া নাছিল মোৰ বিক্ৰীৰ শেষ মূৰ্তিটো আছিল ষাঠি চেণ্টিমিটাৰ ওখ এটা বিশেষ ধাতুৰে নিৰ্মিত চতুৰ্ভোজ গণেশ মূৰ্তি দুষ্প্ৰাপ্য সেই মূৰ্তিটোৰ বাবদ সিহঁতৰ পৰা মই আঢ়ৈ লাখ টকা পোৱাৰ কথা আছিল বোধই সেই বিভখেচত আঢ়ৈ লাখ টকাই আছিল কিন্তু কিন্তু সেই টকা নকল জাল কমলৈ ক'লে আমি আন্ধাৰৰ মানুহ হ'লেও আমাৰ ব্যৱসায়ৰ মূল ভেটি হৈছে বিশ্বাস এইটোৱেই মোৰ শেষ ব্যৱসায় আছিল কিন্তু এই শেষবাৰত মোক সিহঁতে কিয় বিশ্বাসঘাতকতা কৰিলে বুজি নাপাল মাকৰ কলাত কেঁচুৱাই গাখীৰ খাই থকা অৱস্থাত কেঁচুৱা কাহিনী নিব নাপায় ভক্তৰ কোলাত গণেশে পৰম শান্তিৰে গাখীৰ খাই থকাৰ মাজৰ পৰা আপুনি তেৰাক কি সাহসত তুলি নিলে আপুনিহে জানে অকণো বুকু কপা নাছিলনে অকণো হাত কপা নাছিলনে কমলৰ কথাত অহিত পূজাৰীয়ে কোনো উত্তৰ নিদিলে কিন্তু সময় নীৰৱ হৈ বহি থাকিল এটা সময়ত অহিত পূজাৰীয়ে পুনৰ ক'লে জাল টকাখিনি মোক দিবা মই সিহঁতক ঘূৰাই দিম কোন সিহঁত অথনিৰ পৰা তুমি মাত্ৰ সিহঁত সিহঁত কৈ আছা কিন্তু এই সিহঁতনো কোন সময়ত জানিব পাৰিবা অহিত পূজাৰীয়ে ক'লে ইয়াৰ পিছত অহিত পূজাৰীয়ে কমলক আৰু অনেক কথা ক'লে অহিত পূজাৰীৰ কথা শেষ হোৱাৰ পিছত কমলে ক'লে মই তোমাৰ কথা বিশ্বাস কৰিছোঁ কিন্তু এইবোৰ কথা কেনেবাকৈ যদি এটা শব্দ মিছা বুলি প্ৰমাণিত হয় তেন্তে মই কিন্তু তোমাক শুৰাই নেৰিম তোমাৰ দেহৰ অংগ প্ৰত্যংগ সকলোবোৰেই বেলেগ বেলেগ কৰি পেলাম এইবুলি কমলে নিজৰ হাতৰ ঘড়ীটোলৈ চালে অহিত পূজাৰীয়ে কোনো উত্তৰ নিদিলে একে ঠাইতে নিশ্চু ভয় বহি থাকিল কমল কেতিয়া কোনফালে ওলাই গ'ল একো গমকেই নাপালে কমল ৰাজা আৰু জাহিদাৰ ওচৰলৈ উভতি আহিল আৰু অহিত পূজাৰীৰ বিষয়ে সমস্ত কথা বিৱৰী ক'লে কথাখিনি শুনাৰ পিছত ৰাজা কিন্তু মৌন হৈ ৰ'ল তাকে দেখি কমলে সুধিলে কি ভাবিছ তই গণেশৰ মূৰ্তিৰ চোৰটো ধৰা পৰিলেই এই কথা দেৱজিত ফুকনক জনাব লাগিব কিন্তু এতিয়া মূৰ্তিটো ক'ত কাৰ হাতত আছে তাৰ সম্ভেদ বাহিৰ কৰিব লাগিব তই অহিত পূজাৰীক সহায় কৰা উচিত হ'বনে নাই মই ভাবিছোঁ সহায় নকৰিলেও আচল নেতাৰ ওচৰত চপাটো তোৰ পক্ষে সম্ভৱ নহ'ব ৰাজাই চিন্তিত মনেৰে ক'লে এৰা মূলবিন্দুত উপস্থিত হ'বলৈ ইয়াৰ বাহিৰে আন উপায়ো নাই কমলে ক'লে দুৰ্বৃত্ত দলটোৱে কি কাৰণে অহিত পূজাৰীক জালনোটবোৰ দিছিল জাহিৰাই সুধিলে অহিত পূজাৰীয়ে সেই ব্যৱসায় নকৰোঁ বুলি কোৱাৰ কাৰণে দুৰ্বৃত্ত দলে নিশ্চয় তাক জালনোটবোৰ দিছিল যাতে সি পুলিচৰ হাতত ধৰা পৰে আৰু এই যাত্ৰাৰ অন্ত পৰে ৰাজাই ক'লে এই সত্ৰুতাৰ কিবা কাৰণ নিশ্চয় থাকিব লাগিব যিটো মানুহে ইমান দিন সেই দলটোৰ লগত থাকি দলটোৰ হৈ বিশ্বাসেৰে কাম কৰি গ'ল সিহঁতে এই বিশ্বাস ঘটনা কৰিব হয়তো সিহঁতে নিবিচাৰে যে অহিত পূজাৰীয়ে এই ব্যৱসায়ৰ পৰা অব্যাহতি লওক অহিত পূজাৰী আঁতৰি আহিলে হয়তো সিহঁতৰ ভীষণ ক্ষতি হ'ব অহিত পূজাৰী আঁতৰি অহাৰ বাবে সিহঁতে তাৰ ধ্বংস আৰু কটন কামনা কৰে সিহঁতে নিশ্চয় এতিয়া আগ্ৰহেৰে ফলাফলৰ বাবে বাট চাই আছে কিন্তু যেতিয়া দেখিব যে জালনোটৰ ফলাফল একোৱেই নঘটিল তেতিয়াই সিহঁতে অহিত পূজাৰী কাষ চাপিব আৰু সেই বিষয়ে ওৱাদিশ ল'বলৈ চেষ্টা কৰিব এই বিষয়ে ডিটেক্টিভ দেৱজিত ফুকনৰ ওচৰত আলোচনা কৰি চাওঁ পিছে এতিয়া জালনোটবোৰ কি কৰা যাব অহিত পূজাৰীয়ে টকাখিনি বিচাৰিছে যে কমলে ক'লে এইখিনিতে এটা কথা কওঁ এইবাৰ জাহিদে মাত লগালে কোৱা ৰজাই জাহিদালৈ চালে জালনোটৰ টকাখিনি যদি অহিত পূজাৰীক দি দিয়া যায় তেন্তে সেই টকা সি তুৰন্তে সেই দলটোৰ ওচৰলৈ লৈ যাব আৰু দলে কৰা বিশ্বাস ঘটাকতাৰ কাৰণে হয়তো তাৰ দণ্ডযুদ্ধৰো আহ্বান জনাব আৰু যদি টকাখিনি আমি নিদিওঁ তথাপি সি তাৰ মনত সন্দেহ দূৰ কৰিবলৈ দলটোক গৈ সুধিব পাৰে লগতে সেই দলটোৱে যদি কেনেবাকৈ গম পায় যে অহিত পূজাৰীৰ জালনোটখিনি আমি অপহৰণ কৰিছোঁ তেন্তে সিহঁত সজাগ হ'ব হয়তো আমাৰ হাতৰ মুঠিৰ পৰা ওলায়ো যাব পাৰে সেয়াই গোটেইখিনি কথা দকৈ চিন্তা কৰি চাবা জাহিদাই ক'লে কমলে ৰাজাৰ মুখলৈ চালে মোক কিছু সময় ভাবিবলৈ দিয়া জাহিদালৈ চাই ৰাজাই ক'লে চাহ খাবা নেকি জাহিদাই সুধিলে ঠিকেই চাহ একো কাপ খালেহে চিন্তাৰ আঁতবোৰ সহজে দূৰ হ'ব কমলে ক'লে দিয়া তেন্তে ৰাজাই হাঁহি এটা মাৰি ক'লে জাহিৰা ভিতৰৰ ফালে আগবাঢ়ি গ'ল মোৰ বুদ্ধিটো বেয়া নহ'ব ৰাজা অহিত পূজাৰীৰ লগ লাগি সহজে লক্ষ্যস্থানত উপকৃত হ'ব পাৰোঁ আৰু এইটোৱে আটাইতকৈ উত্তম পথ নহ'লে মূৰ্তিও ঘূৰাই নাপাবি জাল নোটৰো কোনো সুমত্ব নোলাব চহৰৰ পৰা কিছু আঁতৰত আছিল এখন ডাঙৰ আশ্ৰম ডাঙৰ মানে যথেষ্ট ডাঙৰ প্ৰায় তিনিওফালে পাহাৰে আগুৰি ৰখা এই বিশাল আশ্ৰমখন আটাইয়ে গুৰু কৃষ্ণানন্দ স্বামীৰ আশ্ৰম বুলি জানে গুৰু কৃষ্ণানন্দ স্বামীৰ সৰু সুৰা গুৰু নহয় গুৰুৰ ৰাজনীশ ধীৰেন্দ্ৰ ব্ৰহ্মচাৰী মহেশ যোগী আদিৰ দৰেই এইগৰাকী স্বামীৰো সমগ্ৰ পৃথিৱীজুৰি অনেক শিষ্য ইংলেণ্ড আমেৰিকা ফ্ৰান্স ইটালী জাৰ্মানী ডেনমাৰ্ক স্পেইন আদি পাশ্চাত্য দেশসমূহতো গুৰুজীৰ শিষ্য আছে সেইবোৰ দেশতো গুৰুজীৰ আশ্ৰম আছে সমগ্ৰ আশ্ৰমৰ কেন্দ্ৰস্থল হৈছে অসমৰ সেই শান্তিধাম আশ্ৰমখন ইতিমধ্যে দুয়োৰে গাড়ীৰে গৈ আশ্ৰমলৈ সোমোৱা গেটখনত ৰ'ল গেটত থকা দাৰুৱানে গেট খুলি দিলে দীঘল পথটোৰে ধীৰে গতিৰে গাড়ী দুখন আগুৱাই গ'ল সৰল ৰেখাৰ দৰে ৰিজু পথ পথৰ দুকাষে ধুনীয়া ধুনীয়া নানা তৰহৰ গছ আশ্ৰমৰ সোঁ মাজতে আধুনিক ধৰণেৰে সজোৱা এটা ডাঙৰ মন্দিৰ মন্দিৰৰ দক্ষিণ আৰু পূবফালে দীঘলীয়া হল কেইটামান সেই ঘৰবোৰত আশ্ৰমৰ পুৰুষ শিষ্যবৃন্দ থাকে উত্তৰফালে দুমহলীয়া দীঘল হলটোত মহিলা শিষ্যবৃন্দ থাকে পূব ফালৰ হল ঘৰটোৰ সন্মুখে এটা সৰু সুন্দৰ দেশনীয়াৰ সৰু ঘৰ আছে সেই ঘৰটো আশ্ৰমৰ অফিচ হিচাপে ব্যৱহৃত মন্দিৰৰ পিছফালে থকা ৰাজ অট্টালিকা সদৃশ ঘৰটো গুৰুজী কৃষ্ণানন্দ স্বামীৰ বাগগৃহ সেই ঘৰটোৰ ওচৰতে গাড়ী দুখন ৰ'ল মানুহজন গাড়ীৰ পৰা নামি অহিত পূজাৰীক উদ্দেশ্যি সুধিলে আহক অহিত পূজাৰীও নামিল আৰু মানুহজনক অনুসৰণ কৰিলে মানুহজন ৰাজ অট্টালিকা সদৃশ ঘৰটোৰ ফালে আগবাঢ়িল ঘৰটোৰ প্ৰথম কোঠাটোত আশ্ৰমেৰে কেইজনমান শিষ্য কিবা কিবি আলোচনীত ব্যস্ত হৈ আছিল শিষ্য কেইজনে দুয়োৰে মুখলৈ চালে মানুহজনে আটাইকে উদ্দেশ্যি কিবা এটা কৈ তেওঁলোকৰ মাজেৰেই পাৰ হৈ গ'ল অহিত পূজাৰো লগে লগে গ'ল কেইবাটাও কোঠা চেৰাই যোৱাৰ পিছত দুয়োগে এক আহল বহল বৃহৎ আকাৰৰ কোঠাত প্ৰৱেশ কৰিলে সেইটো কোঠাতে গুৰুজীৰ অনেক দৰ্শন প্ৰাৰ্থী বহি আছিল কোঠৰীৰ একাশত ওপৰ মহলালৈ উঠি যোৱা চিৰি এটা চিৰিত বগাই দুয়ো ওপৰ মহলালৈ উঠি গ'ল ওপৰ মহলাৰ এটা সৰু কোঠৰিত দুয়ো প্ৰৱেশ কৰাৰ লগে লগে আশ্ৰমৰ এগৰাকী পৰিচাৰিকা কৰবাৰ পৰা আহি কোঠাটোত প্ৰৱেশ কৰিলে আৰু মিঠা হাঁহি মাৰি দুয়োকে উদ্দেশ্যি ক'লে আহক গুৰুজীয়ে আপোনালোকৰ বাবেই অপেক্ষা কৰি আছে দুয়ো এইবাৰ পৰিচয়কাগৰাকীৰ পিছে পিছে যাবলৈ ধৰিলে কেইবাটাও কোঠা অতিক্ৰম কৰি তিনিও বিত্তৰ দৰে ঘূৰণীয়া কোঠা এটাত প্ৰৱেশ কৰিলে কোঠাৰ এফালে ডানলবৰ দৰে তৈয়াৰী কৰা শুদ্ধ বগা বৃহৎ আসন এখনতো গুৰুজী কৃষ্ণানন্দ স্বামী বহি আছিল গুৰুজীৰ দুয়ো কাষে কেইবাগৰাকীও পৰিচাৰক পৰিচাৰিকা আটায়ে গুৰুজীৰ আল ধৰাত ব্যস্ত কোঠাটো সুসজ্জিত গুৰুজীৰ সন্মুখত কেইবাখনো শৰাইৰ ওপৰত বৃহৎ বৃহৎ আকৃতিৰ ধৰ্মগ্ৰন্থ তদুপৰি ধূপ ধীপৰ সৌৰভত কোঠাটো মলমলাই আছিল অহিত পূজাৰীৰ আৰু লগত অহা মানুহজনে কোঠাৰ একাশত গুৰুজীৰ প্ৰতি হাত জোৰ কৰি থিয় হৈ থাকিল যিগৰাকী পৰিচাৰিকাই অহিত পূজাৰী আৰু মানুহজনক আগবঢ়াই লৈ গৈছিল সেই পৰিচাৰিকাগৰাকীয়ে গুৰুজীৰ সন্মুখত আঁঠুকাঢ়ি বহিল আৰু তাৰপিছত ভক্তিত গদ গদ হৈ মাটিত মূৰটো লগাই ক'লে গুৰুজী তেওঁলোক আহি উপস্থিত হৈছেহি গুৰুজীয়ে মূৰ তুলি অহিত পূজাৰীৰ ফালে চালে শান্ত সৌম্য যেন যেন প্ৰেৰিত দেৱদূত গুৰুজীয়ে এটা অৰ্থপূৰ্ণ মিঠা হাঁহি মাৰি অহিত পূজাৰীক ইংগিতেৰে সন্মুখৰ আসনত বহিবলৈ নিৰ্দেশ দিলে সন্মুখত গুৰুজীৰ হোৱে বাবে দুখাৰি সুন্দৰ দলিচা পাৰি থোৱা আছিল তাৰে এখন দলিচাৰ ওপৰত অহিত পূজাৰী বহিল যিসকল দৰ্শনাৰ্থী ভক্তিবৃন্দ এতিয়াও মোৰ বাবে অপেক্ষা কৰি আছে সেইসকলক আজি যাবলৈ কোৱা এতিয়া আৰু মই কাকো দেখা নকৰোঁ গুৰুজীয়ে সন্মুখত আঁঠুলৈ থকা পৰিচাৰিকাগৰাকীলৈ চাই ধীৰি কণ্ঠৰে ক'লে পৰিচাৰিকাগৰাকীয়ে পুনৰ এটা প্ৰণাম জনাই মুহূৰ্ততে কোঠাটোৰ পৰা ওলাই গ'ল তোমালোকো যাব পাৰা গুৰুজীয়ে হোৱে বাবে থকা আল ধৰা কেইজনলৈ চাই ক'লে গুৰুৰ আদেশ মানি এজন এজনকৈ আটাইয়ে ওলাই গ'ল অহিত পূজাৰীক হোটেলৰ পৰা লৈ অনা মানুহজনো ওলাই গ'ল কোঠাৰ ভিতৰত মাথোন ৰ'ল অহিল অহিত পূজাৰী আৰু গুৰুজী গুৰুজীয়ে বহাৰ পৰাই কাষত থকা ছুইচবোৰ্ডৰ ছুইচ এটা ডিপি দিয়াৰ লগে লগে কোঠাৰ দুৱাৰ কাৰীখন নিজে নিজে বন্ধ হৈ গ'ল কেনে আছা অহিত দেবা গুৰুজীয়ে পোনতে প্ৰশ্ন কৰিলে অহিত পূজাৰীয়ে উত্তৰ দিয়াৰ পূৰ্বেই গুৰুজীয়ে পুনৰ সুধিলে হঠাৎ কিয় আহিলা তোমাৰ লগততো আমাৰ এতিয়া কোনো ব্যৱসায়িক লেনদেন নাই নাই অহিত পূজাৰীয়ে লাহেকৈ ক'লে গুৰুজীয়ে নিশব্দে হাঁহিলে তাৰপিছত সন্মুখত জ্বলি থকা চাকি এগছ নুৱ দেখি অহিত পূজাৰীক উদ্দেশ্যি ক'লে অহিত সেই চাকি গছত তেল অকণ ঢালি দিয়া অহিত পূজাৰী বহাৰ পৰাই আঁঠুকাঢ়ি আগবাঢ়ি চাকি গছত বটলৰ পৰা ঘিউ অলপ ঢালিলে তাৰপিছত আগৰ ঠাইত গৈ বহিল তোমাৰ এতিয়া মোৰ লগত কি জৰুৰী কথা থাকিব পাৰে গুৰুজীয়ে প্ৰশ্ন কৰিলে জৰুৰী কথা এটা থাকিবও পাৰে গুৰুজী কোৱা সেইদিনা ৰে'ল ষ্টেচনত আপোনাৰ প্ৰতিনিধিৰ হাতত গণেশৰ মূৰ্তি দি তাৰ মূল্যখিনি লৈ ঘৰলৈ উভতাৰ পথত মোৰ এটা দুৰ্ঘটনা ঘটিছিল উহিত পূজাৰীয়ে ক'লে দুৰ্ঘটনা কি দুৰ্ঘটনা গুৰুজীয়ে আগ্ৰহেৰে ক সুধিলে আগবাঢ়াত মই এডাল দস্যুৰ সন্মুখীন হ'ব হ'ব লগা হৈছিল সিহঁতে মোৰ হাতৰ পৰা টকাৰ চুজ কেছটো কাঢ়িলৈ পলাই যায় পলাই যায় সিহঁতেনো কেনেকৈ জানিলে যে তুমি টকালৈ গৈছা সিহঁতে নিশ্চয় তোমাক আগৰ পৰাই লক্ষ্য কৰি আছিল সিহঁতে নিশ্চয় জানে যে তুমি প্ৰাচীন মূৰ্তি বিক্ৰী কৰা সিহঁতে নিশ্চয় জানে যে তুমি গণেশৰ মূৰ্তিটো আমাৰ হাতত অৰ্পণ কৰিছা গুৰুজীয়ে ধীৰ স্থিৰভাৱে কথাখিনি কৈ গ'ল আজি পৰ্যন্ত মই সিহঁতক ধৰিবলৈ অনুসন্ধান কাৰ্য চলাইও কোনো সুহত্ৰ নাপাই হতাশ হ'লোঁ সিহঁত কোন কিয় মোক এনেদৰে আক্ৰমণ কৰিলে মই একো বুজিব নোৱাৰিলোঁ অহিত পূজাৰীয়ে ক'লে এই কথা ক'বলৈ মোৰ ওচৰলৈ আহিছা গুৰুজী যেন বিৰক্ত হ'ল নহয় মই সেই কথাকে ক'বলৈ অহা নাই মোৰ কৈ কৈ যোৱা কৈ যোৱা মোৰ এটা জৰুৰী কথা আছে আপোনাৰ লগত এইবুলি অহিত পূজাৰী ৰ'ল আকৌ থমকি ৰ'লা কিয় মই মোৰ মনৰ সিদ্ধান্ত সলনি কৰিছোঁ পুনৰ আগৰ দৰে মই আপোনালোকৰ লগত মূৰ্তি ব্যৱসায়ত আনিব বিচাৰোঁ এবাৰ যি আমাৰ পৰা আঁতৰি যায় তাক আৰু দুনাই আহ্বান জনোৱা নহয় অহিত বোপা ব্যৱসায় কৰিবলৈ তোমাৰ হাতত যথেষ্ট টকা আছে ঈশ্বৰৰ আশীৰ্বাদ তুমি তোমাৰ ভেটি টনকীয়াল কৰি দেখিছা তুমি আন কাৰোবাৰ ওচৰ চাবা নহ'লে নিজে কিবা এটা ব্যৱসায় কৰা মোৰ ওচৰলৈ মিছাতে কিয় আহিছা নহয় গুৰুজী মোৰ হাতত সম্প্ৰতি দুটা দুষ্প্ৰাপ্য মূৰ্তি আছে এটা ছেভেণ্টি চেণ্টিমিটাৰ ওখ হ'ব আনটো বিৰাশী চেণ্টিমিটাৰ প্ৰথমটো শিৱ পাৰ্বতীৰ অৰ্ধশাৰিত অৱস্থাৰ যুগল মূৰ্তি আনটো হনুমানৰ মূৰ্তি এইবুলি অহিত পূজাৰীয়ে দুখন ফটো উলিয়াই গুৰুজীৰ ফালে আগবঢ়াই দিলে গুৰুজীয়ে ফটো দুখন লৈ এক দৃষ্টিৰে অহিত পূজাৰীৰ মুখলৈ চাই ল'ল অহিত পূজাৰীয়ে সেমেনা সেমেনি কৰি ফটো দুখন গুৰুজীৰ হাতৰ পৰা লৈ পুনৰ পকেটত ভৰাই থ'লে তোমাৰ ছাল মোৰ আৰু বুজিবলৈ বাকী নাই অহিত বোপাক তুমি আনৰ অহিত সাধন কৰাৰ চিন্তা কৰা মোৰ অহিত সাধন কৰাৰ কথা চিন্তা কৰিছা কিয় পূৰ্বৰ ব্যৱসায়ৰ কথা বাহিৰে যদি আন কিবা কথা আছে পাতিব পাৰা নহ'লে আঁতৰ হোৱা গুৰুজীয়ে খঙেৰে ক'লে অহিত পূজাৰীয়ে থিয় হ'ল গুৰুজীয়ে তেতিয়াও খঙেৰে অহিত পূজাৰীৰ মুখলৈ চাই থাকিল অহিত পূজাৰীয়ে সেমেনা সেমেনি কৰি দুৱাৰৰ ফালে আগবাঢ়িল শুনা অহিত গুৰুজীয়ে পুনৰ মাত লগালে তুমি যদি আমাৰ ওপৰত কিবা প্ৰতি সোঁচ লোৱাৰ কথা ভাবিছা তেন্তে বিপদ তোমাৰ শীঘ্ৰে সেইবোৰ ভাৱ মনৰ পৰা পৰিহাৰ কৰা অহিত পূজাৰী গৈ দুৱাৰৰ ওচৰ পোৱাৰ লগে লগে দুৱাৰখন মেল খালে অহিত পূজাৰীয়ে সেইফালে বাহিৰলৈ ওলাল গুৰুজীয়ে পুনৰ বুটা মোটা টিপিলে খন্তেকতাই অহিত পূজাৰীক হোটেলৰ পৰা লৈ অনা মানুহজনৰ ভিতৰলৈ সোমাই আহিল বিনোদ গুৰুজীয়ে মাত লগালে আদেশ কৰক গুৰুজী বিনোদে হাতযোৰ কৰি ক'লে এই পাখণ্ডটোৰ ওপৰত চকু ৰাখা সি কিবা এটা কৰিব খুজিছে হ'বলা তাক মই এতিয়াই জমনগৰলৈ পঠালোহেঁতেন বহু কথা ভাবিহে এৰিছোঁ সি কাৰোবাৰ সহায় লৈছে সকলো কথা বুজি বাজি লৈহে তাৰ ব্যৱস্থা কৰা উচিত হ'ব জালুটৰ কথা সি এবাৰো উল্লেখ নকৰিলে বৰং এটা অপহৰণৰ কাহিনী শুনালে তাৰ এই কাহিনী যদি সঁচা হয় তেন্তে ভয়ানক কথা হ'ব কাৰণ অপহৰণকাৰী দলটোক কিমান শক্তিশালী আমিতো নাজানো যোৱা এতিয়া সি ক'লৈ গৈছে তাক অনুসৰণ কৰা আৱশ্যক হ'লে মূৰৰ লাওখোলাও উৰুৱাই দিব পাৰা আপুনি চিন্তা নকৰিব গুৰুজী বিনোদে প্ৰণাম এটা জনাই লগে লগে ওলাই গ'ল গুৰুজী ইতিমধ্যে বহাৰ পৰা উঠিল আৰু ধীৰে ধীৰে তলৰ মহলালৈ নামি আহিল তলৰ মহলাৰ এটা সৰু কোঠৰিত প্ৰৱেশ কৰি গুৰুজীয়ে কোঠাৰ দুৱাৰখন বন্ধ কৰি কোঠাৰ এচুকত থকা ষ্টাফ কৰি ৰখা বাঘৰ মূৰটোৰ মুখেৰে হাত ভৰাই সৰু বুটাম এটাত সামান্য হেঁচা দিলে লগে লগে মজিয়াৰ একাংশ ওপৰলৈ উঠি সুৰংগৰ দৰে গোপন পথ এটা ওলাই পৰিল গুৰুজীয়ে সেইফালেৰে তললৈ নামি গ'ল মাটিৰ তলে তলে সেই গোপন পথ মন্দিৰৰ তললৈকে গৈছিল মন্দিৰৰ তলতো আহল বহল এটা ডাঙৰ কুঠৰি কুথৰীত নানা ধৰণৰ নানা আকৃতিৰ মূৰ্তিবোৰ সজাই থোৱা আছিল গুৰুজীয়ে মূৰ্তিবোৰলৈ চাই এটা আত্মপ্ৰসাদৰ হাঁহি মাৰিলে অহিত পূজাৰীয়ে শেহতীয়াকৈ আনি দিয়া গণেশৰ মূৰ্তিটো হাতত তুলি লৈ কিছু সময় এক দৃষ্টিৰে চাই ল'ল তাৰপিছত হাঁহি হাঁহি ক'বলৈ ধৰিলে মই দুখিত গণেশ বাবা ইচ্ছা কৰিলে তুমি ইয়াতো গাখীৰ খাব পাৰা কেৱল আদেশ কৰিলে হ'ল পাপীৰ দায়দোষ মৰিখন কৰিবা গণেশ বাবা ইয়াৰ পিছত গুৰুজীয়ে আন এখন গোপন দুৱাৰ খুলি মন্দিৰ এদি বাহিৰ ওলাল গুৰুজীক দেখাৰ লগে লগে কেইবাগৰাকী পৰিচালিকা গুৰুজীৰ ওচৰলৈ লৈ আহিল মন্দিৰৰ প্ৰাংগণত তেতিয়া কিছুমান ভক্তই নাম কীৰ্তন কৰি আছিল অকস্মাত মন্দিৰৰ ভিতৰৰ পৰা গুৰুজীক ওলাই অহা দেখা পাই ভক্তবৃন্দই থিয় হৈ সভক্তিৰে গুৰুজীক প্ৰণাম জনালে গুৰুজীয়ে সহাগখন তুলি আটাইকে আশীৰ্বাদ জনাই আঁতৰ হ'ল এয়া আছিল বন্দী বিধেতাৰ তৃতীয় খণ্ড আশা কৰোঁ ৰাইজে মোক আদৰি ল'ব ধন্যবাদ